আজি মই বনাম কেইটামান টেষ্টি ৰেচিপি আৰু এইখিনিতে মোৰ ইন্ট্ৰটো দি লওঁ হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল পাখিজ ভ্লগ চ' বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ প্ৰথমতে মই এটা সৰু পেনত পানী বইল কৰিছোঁ আৰু তাতে দি দিছোঁ অলপমান নিমখ আৰু তাৰ পাছতে মই নিমখখিনি ডিজলভ হ'বলৈ অলপমান লৰাই দিছোঁ আৰু লৰাই দিয়াৰ পাছতে মই দি দিম ইয়াতে ব্ৰকলিৰ কুমলীয়া পাতবোৰ আপোনালোকে ব্ৰকলিৰ পাত এনেদৰে খাই পাইছেনে মোক কমেণ্ট কৰি জনাব আৰু লগতে কুমলীয়াই হওক বা বুঢ়াই হওক ব্ৰকলিৰ পাত খাবলৈ বহুতেই বেছি সোৱাদ হয় যদি এনেধৰণে বইল কৰি আপোনালোকে খায় আৰু এইটোৱে মোৰ আছিল প্ৰথম ৰেচিপি এয়া চাওক আপোনালোকে ৰেডি হৈ গ'ল 2 মিনিটত আৰু এতিয়া আমাৰ ঘৰত আজি আনিছে গাহৰি মাংস ইফালে মায়ে বনাই আছে আৰু সিটো ষ্ট'ভত মই বনাম চিকেন অলপমান লৈছোঁ কাৰণ মইহে খাম মই আজি বাটাৰ চিকেন বনাম আৰু তাতে মই দি দিছোঁ হালধি জিৰা গুড়ি আৰু লগতে ৰেড চিলি পাউডাৰ আপোনালোকে দেখিছে আৰু মই তাতে দি দিম অলপমান থেতেলি লোৱা আদা নহৰু আৰু লগতে কেঁচা জলকীয়া আৰু সেইখিনি দি মই ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া মই লৈছোঁ এটা কেৰাহী আৰু কেৰাহীতে দি দিছোঁ অলপমান বাটাৰ অলপমান মানে দুটুকুৰা আৰু আজি যিহেতু মই বনাম বাটাৰ চিকেন সেইবাবে মই কোনো ধৰণৰ মাষ্টাৰ্ড অইল বা বেলেগ ৰিফাইন অইল ইউজ নকৰোঁ অনলি বাটাৰ দি বনাম আৰু দেখিছে মই চাৰিওফালে কেৰাহীটোৰ বাটাৰখিনি ঘূৰাই দিছোঁ যাতে কেৰাহীটোৰ চাৰিওফালে বাটাৰখিনি লাগি ধৰে আৰু তাৰ পাছতে মই দি দিম এই বাটাৰখিনিতে চিকেনখিনি যিখিনি মই মেৰিনেটেড কৰি লৈছিলোঁ ইয়াত মই টাইমটো দেখাই দিছোঁ মই আধা ঘণ্টা মেৰিনেট কৰি থৈছিলোঁ আৰু তাৰ পাছতে মই এইখিনি বাটাৰত ধুনীয়াকৈ ভাজি ল'ম ৰঙা কৰি আৰু তাৰ পাছতে মই বনাম বাটাৰ চিকেনটো প্ৰথমতে ফ্ৰাই কৰি লৈছোঁ আপোনালোকে দেখিছে ধুনীয়াকৈ একেটা কেৰাহী লৈছোঁ আৰু তাত আকৌ মই অলপমান বাটাৰ দি পেলাই চাৰিওফালে ঘূৰাই দিছোঁ আৰু তাৰ পাছতে মই দিম ইয়াতে পিঁয়াজখিনি ধুনীয়াকৈ মই ৰঙচুৱাকৈ ভাজি ল'ম এতিয়া মই ইয়াতে এড কৰি দিম 2টা বিলাহী আৰু ধুনীয়াকৈ মই পিঁয়াজখিনিৰ লগত মিহলাই অলপমান সময় ভাজিম আৰু তাৰ পাছতে মই দিম ইয়াতে নিমখ আৰু লগতে হালধি এতিয়া মই ইয়াতে এড কৰি দিছোঁ 2টা কেঁচা জলকীয়া আৰু লগতে অলপমান জিৰা গুড়ি আৰু তাৰ পাছত ধুনীয়াকৈ আপোনালোকে দেখিছেই ধুনীয়া পেষ্ট হৈ গৈছে এই পেষ্টখিনি হয়তো আপোনালোকে মিক্সিত ধুনীয়াকৈ আকৌ এবাৰ পেষ্ট বনাই ল'ব পাৰে নহ'লে বা এনেকৈ পানী দি আপোনালোকে পেষ্ট কৰি ল'ব পাৰে মই অলপমান কষ্টটো কমাইছোঁ আৰু লগতে মই এনেকৈয়ে পেষ্ট বনাই লৈছোঁ আৰু আনফালে মোৰ মাৰ হাতৰ গাহৰি মাংস ৰেডি মই যিহেতু নাখাওঁ সেইকাৰণে খাওঁ মানে আজি নাখাওঁ সেইকাৰণে মোৰ বাটাৰ চিকেনখিনি এক্সট্ৰাকৈ বনাই লৈছোঁ এইফালে গ্ৰেভি ৰেডি হৈ গ'ল আৰু তাৰ পাছতে এতিয়া এড কৰি দিম ফ্ৰাই কৰি থোৱা মাংসখিনি আৰু ফ্ৰাই কৰি থোৱা মাংসখিনি মই এড কৰি ধুনীয়াকৈ অলপমান সময় ভাজিম আৰু তাৰ পাছতে আমাৰ ৰেডি হৈ যাব বাটাৰ চিকেন এতিয়া লৈ যাওঁ থাৰ্ড ৰেচিপিটোলৈ আৰু দেখিছে ইয়াতে লৈ লৈছোঁ মই দৈখিনি ঘৰতে বনোৱা সেইবাবে অলপ ভালদৰে নজমিল আৰু লগতে ইয়াতে দিছোঁ জলকীয়া গুড়ি হালধি গুড়ি আৰু লগতে আদা নহৰুৰ পেষ্ট এইখিনি মই ধুনীয়াকৈ মিহলাই ল'ম আৰু তাৰ আগতে অলপমান জিৰা গুড়িও দি লৈছোঁ আৰু অলপমান গৰম মছলা আপোনালোকে দি ল'ব পাৰে আৰু তাতে মই এড কৰি দিছোঁ অলপমান ঘৰতে কৰি থোৱা পিঠাগুড়ি আপোনালোকে বেচনো দিব পাৰে কিন্তু বেচন দিলে ইমান এটা সোৱাদ নালাগিব সেইকাৰণে মই ইয়াত পিঠাগুড়ি দিছোঁ আৰু ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু তাৰ পাছতে অলপমান মই চেপি দিছোঁ নেমুৰ ৰস যাতে অলপমান টেংগি ফ্লেভাৰ এটা আহে আৰু তাৰ পাছত মই ধুনীয়াকৈ মিক্স কৰি লৈছোঁ এতিয়া পাতি লৈছোঁ এখন পেনখন গৰম হৈছে নে নাই মই চাই লৈছোঁ আৰু তাৰ পাছতে দি দিছোঁ অলপমান মিঠাতেলখিনি চাৰিওফালে ঘূৰাই ল'ব আৰু তাৰ পাছতে মই কাটি লৈছোঁ এনেধৰণে ব্ৰকলি 4 ভাগ কৰি লৈছোঁ আৰু তাৰ পাছতে মই এই যিখিনি বেটাৰ আছিল তাতে মই ধুনীয়াকৈ লগাই লৈছোঁ আৰু লগাই লৈ পেলাই মই এইখিনি ব্ৰকলি তন্দুৰী বনাইছোঁ ঠিক আছে যিসকলে ভেজ
তেওঁলোকে খাব পাৰিব এই তন্দুৰী বনাই মানে চিকেনৰ নিচিনা নালাগে কিন্তু খাব পাৰিব আৰু এয়া চাওক এনেধৰণে মই পেনত দি দিছোঁ এতিয়া মই লৈ যাওঁ লাষ্টটো ৰেচিপিলৈ মানে ফ'ৰ্থ ৰেচিপি আৰু এতিয়া মই আকৌ অলপমান দি লৈছোঁ বাটাৰ আজি মই বনাম বাটাৰ ডাল আৰু চাওক বাটাৰখিনি মই আকৌ এনেধৰণে পেনত দি লৈছোঁ আৰু তাৰ পাছতে দি দিছোঁ কেইটামান কেঁচা জলকীয়াকেইটা ধুনীয়াকৈ মই ভাজি ল'ম চাওক ধুনীয়াকৈ ভাজি ল'ব যাতে ফ্লেভাৰটো বহুত বেছি ধুনীয়া আহে আৰু তাৰ পাছতে আপোনালোকে এড কৰি দিব ইয়াতে জিৰা গুড়ি হয়তো গোটা জিৰা দিলেও হ'ব কিন্তু জিৰা গুড়ি দিলেও হ'ব তাৰ কোনো কথা নাই আৰু তাৰ পাছতে দিব আদা নহৰুৰ পেষ্টখিনি মানে থেতেলি লোৱা আৰু তাৰ পাছতে এড কৰি দিব পিঁয়াজ ধুনীয়াকৈ পিঁয়াজখিনি এই সকলো মছলাৰ লগত ফ্ৰাই কৰি ল'ব আৰু তাৰ পাছতে দি দিব দুটামান বিলাহী আৰু বিলাহীখিনি দি দিয়াৰ পাছতে আপোনালোকে দি দিব মচুৰ দালিখিনি আৰু ধুনীয়াকৈ মিহলাই ল'ব আৰু তাৰ পাছতে এড কৰিব হালধি গুড়ি আৰু নিমখ তাৰ পাছতে আপোনালোকৰ বাটাৰ দালিখিনি ৰেডি হৈ যাব আপোনালোকে দেখিছেই মোৰটো ৰেডি হৈ গ'ল তাৰ পাছতে এইখিনি আছিল আজি মোৰ ভিডিঅ' যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বহুতকৈ কৰিব আৰু যিসকলে বনাই খায় মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা হয় পাখিৰ যিটো ৰেচিপি ভাল হয় নে নহয় চ' এইখিনি আছিল চ' বাই বাই